নীতিমতে মাগিছিল অর্ধম্রাবতী, যাক তুমি করিলা প্রত্যাখ্যান। এই স্বর্গপুর পারাচরি রক্ষা করা দেবতার গৌরব। যুদ্ধ নকরি পরম উত্তম আক্রমণ করা দেবগণ। যুদ্ধ যুদ্ধ আরম্ভিল হরি যুদ্ধ আরম্ভিলা। দানবৰ হতে নোৱাৰি কৰিবৰ অন্ন, সমগ্ৰ দেৱগণে কৰে পলায়ন। তোমাকো আজি পৰাজিত কৰি অধিকাৰ কৰিলম স্বৰ্গৰ ৰাজসিংহাসন। দেৱৰাজ জগতে দেখিব আজি ইন্দ্ৰৰ হাতত বলিৰ রাম কৃষ্ণ হরি লাগে ঘুর রাম কৃষ্ণ হরি লাগে ঘুর রাম। জয় লাগিলে ঘুর জয় লাগিলে রাম কৃষ্ণ হরি দেবদান হর কৃষ্ণ হরি দেবদান কর। জয় রাম হরি রাম হরি জয় রাম হরি রাম হরি এই রাম কৃষ্ণ হরি পুরা করব জন কৃষ্ণ হরি পুরা করব জন পুরা করব জন। কি চমৎকাৰ, কি আনন্দ! আজি খন্তে খনো মই স্বৰ্গৰ অধীশ্বৰ। দে দে ইন্দ্ৰ, তোৰ ৰাজমুকুট মোক দে। ৰাজমুকুট দে। রাজমুকুট দে। লোৱা লোৱা দানৱৰাজ, অৰগৰ সুবৰ্ণ ৰতন। হন্ত কপাল
যুগে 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 আজি খন্তে খৰুময় স্বৰ্গৰ অধীশ্বৰ স্বৰ্গৰ এক শক্তি সম্ৰাট হিচাপে বিচাৰ কৰিম মই বন্দী দেৱতাৰ বীৰগণ এই দেৱতাক লৈ যোৱা অন্ধকাৰ কাৰাগাৰত কৰিবা নিক্ষেপ দেৱৰাজ বন্দী তুমি আজি দানৱৰ হাতত চোৱা কেনেদৰে নিজ বাহুবলে আজি দানৱে অমৰাৱতী কৰিল অধিকাৰ অৱশ্যে দানৱক কৰা দুৰ্ব্যৱহাৰৰ বাবে যদি ক্ষমা খোজা মোৰ ওচৰত শত্ৰু ভাৱ এৰি যদি মিত্ৰ ভাৱে দিয়া মোক অৰ্ধ অমৰাৱতী দিব পাৰো তোমাৰ সহিতে মুক্তি দেৱতাক ৰাজ ইন্দ্ৰৰ জীৱিত কালত অমৰাৱতীৰ এক অংশ নিদিওঁ দানৱক যেতিয়ালৈকে শৰীৰত তেজ থাকিব তেতিয়ালৈকে দানৱৰ বশ্যতা নকৰো স্বীকাৰ পিঠা গৰ্বই শোভা নাপাই বন্দীৰ মুখত বৰ্তমানে অমৰাৱতী ৰাজসিংহাসন মোৰে হাতত ভোগ কৰ বলি ভোগ কৰ যিমান পাৰ ভোগ কৰ জান মূৰ্খ এনে ভুলৰ বাবে তোৰ পৰিপূৰক ধ্বংস হল ধ্বংস হবি তয়ো ধ্বংস হবি সেই একেই ভুলতে তেনেহলে আৰু মোৰ দুখ নাই দেৱৰাজ পিতামহ প্ৰহ্লাদৰ বাবেহে মই কৰিলো অত প্ৰচেষ্টা তোক মই আজি নকৰিম ক্ষমা নুবুজিলি তই বলিৰ পৰাক্ৰম নুবুজিলি তই বলিৰ ক্ষমতা সেনাপতি লৈ যোৱা এই গৰ্বিত দেৱতাক স্বৰ্গৰ অন্ধকাৰ কাৰাগাৰত কৰিবা নিক্ষেপ আহে যদি স্বয়ং সৃষ্টিকৰ্তা ব্ৰহ্মদেৱ আহে যদি সংহাৰকৰ্তা দেৱ হুলপানী তথাপিতো মুক্তি নিদিওঁ কৰাপি পৰম কৃপাগুণে যদি প্ৰভু কমল লোচনে দিয়েহি দৰ্শন তথাপিতো মুক্তি নিদিওঁ কৰাপি মুক্তি নাই তোৰ মুক্তি নাই দেৱ পুৰন্দৰ বিধি